গুড মৰ্নিং এভৰিওৱান, নমস্কাৰ। পোনপ্ৰথমে মোৰ নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে শনিবাৰ আৰু এতিয়া বাজিছে 10:30। মই অলমষ্ট সকলোখিনি কাম কৰি হৈ গ'ল, কিন্তু মই ভাতটোহে বনাবলৈ বাকী আছে। ভাতটো মই বহাই থৈ আহিছোঁ, দাইল ভাত বনাই হৈ গ'ল। এতিয়া আৰু কিবা কিবি বনাম, সকলোবোৰ ভিডিঅ' কৰি যাম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। যোৱাকালি মই অকলে বজাৰ কৰিবলৈ গৈছিলোঁ আৰু অকলে ঘৰলৈ বস্তু এটা কিনি আনিলোঁ। সেই বস্তুটো কি হয় আপোনালোকে চব এনেও গম পাবই বাৰু। কালি কিনিবলৈ যাওঁতে মই অলপ চলপ ভিডিঅ' বনাইছিলোঁ, সেই ভিডিঅ'কেইটা মই ইয়াতে এড কৰি দিছোঁ, আপোনালোকে চাই লওকচোন বাৰু ভিডিঅ'কেইটা। 10:00 বজাতে মই পঢ়া হাই স্কুললৈ গৈছিলোঁ, মোৰ বিশেষ কাম এটা আছিলে আৰু ষ্টুডেণ্ট নাছিলে বাৰু, যিহেতু বন্ধ হৈ আছিলে। নতুন নতুন এডমিশ্যন হৈ আছে বাৰু, গৈ ভাল লাগিলে, বহুত দিনৰ মূৰত গৈছিলোঁ। আৰু তাৰপৰা আহি মই ফাৰ্নিচাৰ দোকানত সোমাইছিলোঁ, ইয়াত সকলো ধৰণৰ বস্তু পায়। মই ভিডিঅ' কৰি আনিছিলোঁ অলপ, চব মানে সকলো ধৰণৰ বস্তু, প্লাইবৰ্ডৰ বস্তু পাব, কাঠৰ পাব, লোহাৰৰ পাব, ষ্টীলৰ পাব, সকলো ধৰণৰ বস্তু পায়। মই সেইটো কাৰণে এইখনতে সোমাওঁ, চাবলৈ আহিছিলোঁ। কাঠৰবিলাক ওপৰত আছে, তলত এইবিলাক প্লাইবৰ্ডৰ হওক, বৰ্ডৰ হওক, এনেকুৱা বস্তুবিলাক আছে ইয়াত। প্লাষ্টিক ইয়াত ইমান তলত ইমান ভাল নাই, কিন্তু ওপৰত বহুত ভাল আছিলে। আৰু মোৰ যিহেতু ওপৰত একো কাম নাছিলে, ওপৰৰ বস্তু মোৰ ল'বলগীয়া নাছিলে, সেইটো কাৰণে মই তলতে চালোঁ, যি পচন্দ হ'ল লৈ আনিলোঁ। আৰু মোৰ পচন্দ হোৱা বস্তুটো আপোনালোকৰ পচন্দ হৈছে নে নাই হোৱা মোক প্লিজ জনাব। আৰু এইফালে গডেজো আছে ভাল ভাল, মানে ভালেই আৰু, এফৰ্ডেবল প্ৰাইচ। বস্তুটো আছিলে এইটো, আচলতে মোক বহুত প্ৰয়োজন হৈ আছিলে ড্ৰেছিং এখন, এইখন কিনি আনিলোঁ। বৰ বেছি দামো নহয়, তথাপিতো আৰু লৈছোঁ। আৰু আনিয়ে চব অৰ্গেনাইজ কৰি দিলোঁ, চবচে ভালকৈ নাই কৰা, মানে ৰাফলি অলপ হ'লেও চিজিল কৰি ল'লোঁ। বাছ এইখনেই আনিবলৈ গৈছিলোঁ, কেনেকুৱা লাগিছে জনাবচোন। আৰু ৰাতিলৈ এয়া মই চাটনি এটা বনাইছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। পদিনা লৈছোঁ, বুট লৈছোঁ, সৰু বিলাহী লৈছোঁ আৰু আদা নহৰু দি আৰু জলকীয়া দি এয়া মই চাটনিটো বনাবলৈ লৈছোঁ। এনেকৈ বনাই চাব, ভাল লাগে। আৰু এইফালে মোৰ মাংস হৈ গ'ল, এয়া গেছতে মই আজি ভাত পাতি দিলোঁ, কাৰণ কাৰেণ্টো নাই। মাও টিভি মুখৰ আগত বহি ৰখি আছে, কাৰেণ্ট নাই। তাৰপিছত কাৰেণ্টটো অহাৰ লগে লগে মই এয়া চাটনি বনাই লৈছোঁ, জল্দি জল্দি হাজবেণ্ডো আহি পাবহি ঘৰ। আৰু এয়া মোৰ চাটনি ৰেডি। গোন্ধটো বহুত ভাল হৈছিলে আৰু খাবলৈও বহুত ভাল হৈছিলে। মোৰ বিলাহী অলপ কম হ'ল, আপোনালোকে ইচ্ছা কৰিলে বেছি দিব পাৰে। আৰু এয়া হৈছে নেক্সট দিনা মৰ্ণিং, অৰ্থাৎ শনিবাৰ। আৰু সি ৰাতিপুৱা বহুত দেৰিলৈকে শুই আছিলে, এতিয়া 9:00 বাজিলে অলৰেডি। মেকুৰীটোও লগত শুই আছিলে আৰু মোৰ বহুত ঠাণ্ডা লাগিছিলে, কাৰণ বাহিৰত বৰষুণ দি আছিলে আৰু ঠাণ্ডাও হৈছিলে। মই বাহিৰৰ কাম কৰি আহি তাক মই কিবা এটা কাম কৰিবলৈ তুলিবলৈ লৈছিলোঁ। আচলতে মোৰ ড্ৰেছিঙৰ লাইটটো ফিটিং কৰিবলগীয়া আছিলে ঠিক কেনে, সেইকাৰণে তাক তুলি আছিলোঁ। সিও উঠিলে, মেকুৰীও উঠিলে আৰু সি এতিয়া কামত লাগিব। কামত লাগি গ'ল, এয়া আমাৰ ইলেক্ট্ৰিচিয়ান। দেখাই দে এবাৰ, দেখাই দে লাইটটো লগাই, দেখাই দে এইটো ইয়াত লগাই এনেকে হ'ব, মানে ফালটো নহয় এইটো নুমাই দিম, তাৰপিছত অ'কে। আৰু এইফালে মই বাৰীৰ কচু বিচাৰি কচু কেৰাহীত বহাই দিছোঁ, অলপমান পানী দি, লগত নিমখ অলপ দি পানি কচু পিটিকা খাম আজি। আৰু এয়া পানী ওলাই গ'ল কচুৰ, অলপহে পানী দিছিলোঁ মই, এয়া নিজে নিজে ওলাইছে অলপ অলপকৈ, যিহেতু মই নিমখ দি থৈছিলোঁ সেইকাৰণে কচুখিনি গলিছে। আৰু কচু গলি হৈ গ'ল, ইমানটো গলা টাইমতে মই এবাটি সৰু বিলাহী দি দিছোঁ। সৰু বিলাহী কচু বহুত টেষ্টি হয় খাবলৈ। আৰু আপোনালোকে আদা নহৰু জলকীয়া কি আছে দিব পাৰে, মই অলপ জালুক দিছোঁ, তাৰপিছত জলকীয়া দুটামান দি দিওঁ। বাছ তেনেকৈ আৰু ঢাকনখন মাৰি থৈ দিওঁ। কি কৰিছা এইবোৰ, কি কৰি আছা, হা ক'ত উঠিছা, নামা, নামিবানে, চা সময় এনেকৈ এনেকৈ মোৰ কথা শুনি আছে, মোমো নামিবানে, নামা, নামিবানে, বা নামা, ৰাতিটো কালি ইমান অশান্তি দি আছে,
নামা, ঐ কি হল নামা? এইটো ডাঙৰ মেকুৰী, এইটো সৰু মেকুৰী। এই ডাঙৰ মেকুৰীটো কুম্ভকৰ্ণ, সৰু মেকুৰীটো কথা নুশুনে। মোৰ কচু বিলাহী পিটিকা ৰেডি, আৰু এইফালে কালি চব্জি অলপ আছিলে, মই সেয়া গৰম কৰি লৈছোঁ। যিহেতু হাজবেণ্ড বহুত দিনৰ মূৰত ঘৰলৈ আহে, সেইটো কাৰণে দুয়োটাই ক'ৰবালৈ ফুৰিবলৈ যাবলৈ মন যায়। আৰু আজি যাম চিনেমা চাবলৈ, দ্য কাশ্মীৰ ফাইলখন চাবলৈ বহুত মন আছিলে, কিন্তু এতিয়া মানে দিনৰ ভাগত কাশ্মীৰ ফাইলখন নাই চলা বুলি কৈছে, মানে টিকেট নাই বুলি কৈছে। সেইকাৰণে মানে আমি হেৰিখন চাবলৈ যাম, ট্ৰিপুলাৰখন চাবলৈ যাম যাম। আপোনালোকক মই ভিডিঅ'ত চব দেখাম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু এইফালে হাজবেণ্ড ওলালে, আৰু এইফালে বিছনা পূৰা লেতেৰা, আৰু মই ওলালোঁ ৰেডি, এতিয়া যাওঁ চিনেমা চাবলৈ ব'লক। এয়া আমি গৈ আছোঁ, আমি স্কুটিত গৈছোঁ, আৰু তাৰ চুলি পূৰা উৰিছে চক। পাই গ'লোঁহি, আৰু ইয়াত বহুত ভিৰ, হাজবেণ্ড টিকেট কাটিবলৈ গৈছে আৰু মই আহি আছোঁ এইফালে। আৰু এইফালে কিছুমান বস্তু শ্ব' কৰি ৰাখিছে, এইবিলাক চব হেণ্ডমেড হয়, ইয়াত কিনিবলৈও পায় সকলো বস্তু, চব হেণ্ডমেড। এইফালে আমি নিজৰ ছিটত বহিলোঁ, ফিল্ম ষ্টাৰ্ট হ'ব আৰু আমি একদম টাইমত পাইছোঁহি। এইখনে হৈছে ট্ৰিপুলাৰ, আৰু এইটো হৈছে তাৰ ছিগনেচাৰ ষ্টেপটো। চাই ভাল লাগিলে, বহুত ভাল লাগিলে, আপোনালোকেও চাব। আৰু এই ফিল্মখনে প্ৰথম দিনতে বহুত ভাল কালেকশ্যন কৰিছে বুলি শুনি পাইছোঁ, চ' আপোনালোকে চবে চাবলৈ যাব, ভাল লাগিলে আমাৰ চাই। আৰু মই ভিডিঅ'টো ভলিউম কমাই থৈ দিছোঁ কাৰণ মোৰ কপিৰাইট বহি যাব। চ' আৰু এয়া চব ভিৰ, ইমান ভিৰ হৈছিলে ন, বহুত মানুহ গ'লে আগে পিছে। ফিল্ম চাই আহি আমি টাউনৰ ফালে গ'লোঁ অলপ ফুৰি আহিমগৈ বুলি। আৰু আজি ভিডিঅ'টো ইমানেই, যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰি আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। ইমান টাইমে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ।